চাপৰিত গোটেই বুৰি গ'ল, শাক পাচলি গৰু ছাগলী সব তল গ'ল। ভাটি বুৰি গ'ল আৰু তাৰপাছতে গৰু মানে পাৰ কৰা আনিবলগীয়া হৈছে হাতুৰে হাতুৰে, বহুত শাস্তি হৈছে, নাও পথা নাই। ভাটি বুৰি গ'ল আৰু তাৰপাছতে গৰু মানে পাৰ কৰা আনিবলগীয়া হৈছে হাতুৰে হাতুৰে, বহুত শাস্তি হৈছে, নাও পথা নাই। কিমান কিমান বাঢ়িছে পানী? পানী এঘণ্টাত তোমাৰ হাতকৈ বাঢ়িছে, হাতকৈ বাঢ়িছে, ব্ৰহ্মপুত্ৰ বাঢ়িছে, ব্ৰহ্মপুত্ৰ বাঢ়িছে, মানে কোনোফালে পাৰ্ণিকে হৈ গৈছে, মানে এতিয়া চেক বনো চব বুঢ়ি গৈছে, গৰু ছাগলী ডুবি গৈছে, ছাগলীবিলাক চব ডুবি গৈছে, চব এই মাথাৰিলৈ আহিছে, মানে কোনোফালে উপায় নাই, মানে এতিয়া আহিবলগীয়া হৈছে আৰু, পানীয়ে খেতি লৈ আহিছে। পানী কেতিয়াবা বাঢ়ি আছে? কালিৰ পৰা বাঢ়িছে পানী, কালিৰ পৰা বাঢ়ি মানে পানী বহুত হৈ গ'ল, গোটেই ভেটি বুৰি গ'ল। ৰাতিপুৱা বাঢ়িছে? ৰাতিপুৱা বাঢ়িছে, ৰাতিটো বাঢ়িলে আৰু ৰাতিপুৱা বেছিকৈ বাঢ়িছে, এতিয়াতো বাঢ়িয়ে আছে, বাঢ়ি চব চেকমান চব বুৰি গৈছে, মানে কোনোফালে উপায় নাইকিয়া হৈ গৈছে, চাপৰিত গোটেই বুৰি গ'ল, শাক পাচলি গৰু ছাগলী সব তল গ'ল, এতিয়া আকৌ যেন তেনেকৈ পাৰ কৰা আনিছে এপাৰ। ঘৰৰ পৰিয়ালবোৰ এতিয়া আহি আলোঁ, আহি মোৰ মানুহ পাৰ খাই আহিছোঁ, টঙি সোপাৰে আছে, গৰু ছাগলীবিলাক চব পাৰ আনিলোঁ, আলিত আছে, মাথাৰিলৈ পানী কিমান বাঢ়িছে? পানী সেয়া হাত বাঢ়িছে কৈছে ন মানুহজনে, সেয়া এতিয়ালৈকে দেখিছোঁ মানে চাপৰিবিলাক অলৰেডি ডুবি গ'ল, তাত মানে আমি ৰাইজসকলক খবৰ চবৰ লৈছোঁ, তেওঁলোকে আৰু দ্বিতীয়তে মানে চহলা চাপৰিৰ পৰা ফোন কৰিছিলে যে পানীটো একেৰাহে বাঢ়ি আছে, হয়ো সেইফালে ধনচি সোমাই বাঢ়ি আছে একেৰাহে, হয়তো এনেকৈ গতিত থাকিলে ৰাতিলৈ ডুবিব পাৰে, আৰু আমি ৰাইজক আহ্বান জনাইছোঁ, মানে মেইনলি চাই আহিছোঁ, বহুত পহু ভিতৰফালে সোমাই গৈছে, গাঁৱৰফালে কাজিৰঙা ভিতৰফালে সোমাই গৈছে, চহলা চাপৰি আমি যাওঁতেই তিনি চাৰিটা পহু সোমাই গৈছে, আমি ৰাইজক সেইটোকে ৰিকুৱেষ্ট কৰিছোঁ, VDPকো কৈছোঁ, গাঁওৰক্ষী বাহিনীকো, যাতে এই সময়ত কোনো বন্যপ্ৰাণীবিলাকক একো নকৰে, যাতে তেওঁলোকে আৰক্ষীক খবৰ দিয়ে, যাতে বন বিভাগক খবৰ দিয়ে, আমি যাতে সঠিকভাৱে হেৰি কৰিব পাৰোঁ। ৰাইজ গাঁৱতে আছে নে ওলাই আহিছে? নাই, কিছুমান ৰাইজ আমি বাটত পাইছোঁ, ধৰি লওক তেওঁলোকে নাৱত বস্তুবোৰ শ্বিফ্ট কৰিছে, তেনেকৈ মানে যদি আৰু পানী নহয় বৰষুণ নহয় ঠিক হ'ব, কিন্তু যদি এই গতিত থাকে তেতিয়াহ'লে পূৰা অঁ